ডিব্ৰুগড়ৰ বন বিভাগৰ স্বত্বছায়াত চলিছে ভূ মাফিয়াৰ দপদপনি, বনদস্যু দপদপনি চলিছে ডিব্ৰুগড়ত। মই বৰ্তমান ডিব্ৰুগড়ৰ মহাভৱ ব্ৰহ্মপুত্ৰ পাৰত উপস্থিত হৈ এই প্ৰতিবেদন আপোনালোকক পোনে পোনে দাঙি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। যি সময়ত ডিব্ৰুগড়ত ভয়াৱহ গৰাখহনীয়া ছবিখন সমগ্ৰ পৃথিৱীয়ে চৰ্চা কৰিছে, যি সময়ত ডিব্ৰুগড়ত ভয়াৱহ গৰাখহনীয়াই ডিব্ৰুগড় চহৰলৈ সংকট নামি আহিছে, সেই সময়ত অবৈধভাৱে ডিব্ৰুগড়ত চলিছে পলস আৰু বালি খনন। ডিব্ৰুগড়ত ডি এফ অ' অফিচ আছে, ডিব্ৰুগড়ৰ ৰেঞ্জাৰ অফিচ আছে, সকলোকে মেনেজ কৰি আচলতে একাংশ অসাধু চক্ৰই নিজৰ শক্তি প্ৰদৰ্শন কৰি মহাভৱ ব্ৰহ্মপুত্ৰৰ পৰা বালি খনন কৰিছে, মহাভৱ ব্ৰহ্মপুত্ৰ চাপৰি খনন কৰিছে, পলস খনন কৰিছে। মই দেখুৱাইছোঁ এইদৰে ছিংগুল মেচিন চালিত নাৱত ব্ৰহ্মপুত্ৰ মাজৰ চাপৰিসমূহ খান্দি এফালৰ পৰা ধ্বংসযজ্ঞ চলাইছে আৰু গোটেই পৰিৱেশটো আমি দেখুৱাইছোঁ। একাংশ লোকক মেনেজ কৰি, একাংশ দল সংগঠনৰ মুখ বন্ধ কৰি, বন বিভাগক মেনেজ কৰি এফালৰ পৰা এই চিণ্ডিকেট চলাই থকা দেখিবলৈ পোৱা গৈছে আৰু পোনে পোনে আমি গোটেই পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। কাৰণ ডিব্ৰুগড়ৰ যি ভয়াৱহ ছবি, ডিব্ৰুগড়ৰ মোহনাঘাটেই হওক, ডিব্ৰুগড়ৰ কাছাৰীঘাটেই হওক, ডিব্ৰুগড়ৰ ফুলবাগানেই হওক, সকলোতে কিন্তু খৰালিকি বাৰিষা এক ভয়াৱহ ছবি দেখিবলৈ পোৱা হয়। সকলো সময়তে ভয়াৱহ খহনীয়া, যি সময়ত আমি প্ৰতিটো সময়তে ডিব্ৰুগড়ৰ প্ৰতিটো খবৰ দেখুৱাইছোঁ। ডিব্ৰুগড়ে এয়া মোহনাঘাট আৰু কাছাৰীঘাটৰ মাজৰ অংশ আৰু ইয়াত এতিয়া চলিছে এই অবৈধ বালি খনন, পলস খনন আৰু এন কে টিভি স্বৰ্ডমিন তদন্তত এতিয়া সকলো স্বত্বছায়া দি পলয়ন কৰিছে। ইয়াৰ পৰা মই দেখুৱাইছোঁ গোটেই যি তেওঁলোকে নৈ কাষৰ পৰা, নৈ মাজৰ পৰা পলস খান্দিছে অবৈধভাৱে, কাৰো ওচৰত কিন্তু ইয়াত পাৰ্মিট নাই, অনুজ্ঞাপত্ৰ নাই, কিন্তু সকলোখিনি কথা বন বিভাগ অৱগত, ডি এফ অ' অফিচৰ প্ৰতিজন কাৰ্যকৰ্তা কৰ্মকৰ্তা অৱগত, কিন্তু তেওঁলোকে সকলো ফালৰ পৰা নিমাত। আৰু মই দেখুৱাইছোঁ এন কে টিভি আহি উপস্থিত হোৱাৰ লগে লগে সকলো পলাই পতং দিছে, যেনেকৈ তেওঁলোকে এই পলসমূহ নৈ মাজৰ পৰা খান্দি লৈ আহিছিল আৰু তেনেকৈ তেওঁলোকে নৈ মাজৰ ভাগলৈ পলায়ন কৰিছে। আৰু কেৱল এয়াই নহয়, ইয়াৰ লগে লগে মহাভূত ব্ৰহ্মপুত্ৰ কাষে কাষে আপোনালোকক দেখুৱাইছোঁ কাঠৰ কুণ্ডা, এইবিলাক সকলোবিলাক চুৰি কাঠৰ কুণ্ডা ইয়াত জমা কৰি ৰখা হয়। মহাভূত ব্ৰহ্মপুত্ৰই দি তিনিচুকীয়া ফালৰ পৰা, ডিব্ৰুগড় ধলা শদিয়াৰ পৰা, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা যিবিলাক চোৰাং কাঠ কাটি ইয়ালৈ সৰবৰাহ কৰা হয়, তাৰ এখন জল জল পৰ্বত ছবি দেখুৱাইছোঁ। কোনো ধৰণৰ অনুজ্ঞাপত্ৰ নাই, এইদৰে বালিত পুতি ৰখা হয়, নৈ কাষত ৰখোৱা হয় ডাঙৰ ডাঙৰ মূল্যৱান কাঠৰ কুণ্ডাসমূহ আৰু তাৰ লগে লগে কিন্তু ইয়াত চলে বালি পলসৰ চিণ্ডিকেট। এন কে টিভি আহি উপস্থিত হোৱাৰ লগে লগে তেওঁলোকে পলায়ন কৰিছে, পলাই পতং দিছে। এতিয়া প্ৰশ্ন হয় ডিব্ৰুগড়ৰ যিটো বিয়াগুম বন বিভাগ, ডিব্ৰুগড়ৰ যি ডি এফ অ' অফিচ, ডিব্ৰুগড়ৰ যি ৰেঞ্জাৰ অফিচ, তেওঁলোক কিয় নিমাত? বাৰিষা হওক খৰালি হওক, ডিব্ৰুগড়ৰ প্ৰতিটো অঞ্চলতে যি ভয়াৱহ ছবিখন আমি দেখিবলৈ পাওঁ, খহনীয়া সৃষ্টি হয়, তাৰ পাছতো কিন্তু এই অবৈধ বালি পলস খনন বা কাঠৰ কুণ্ডা যি সৰবৰাহ হৈ আছে তাৰ ক্ষেত্ৰত বন বিভাগ কিয় নিমাত, এক ডাঙৰ ৰহস্যজনক প্ৰশ্ন। কেতিয়াবা যদি কোনোবাই প্ৰতিবাদ কৰে, তাত লগে লগে সেই প্ৰতিবাদৰ কণ্ঠৰুদ্ধ কৰা হয়, মেনেজ কৰা হয়, একাংশ লোকৰ মুখ বন্ধ কৰা হয়, তাৰপিছত কিন্তু ইয়াত অবৈধভাৱে চিণ্ডিকেট চলে। বাৰে প্ৰতি বন বিভাগক এই দিশত অৱগত কৰাৰ পাছতো বন বিভাগ কিয় নিমাত, কিয় তেওঁলোকে এই ক্ষেত্ৰত কোনো পদক্ষেপ বহন কৰা নাই, ডিব্ৰুগড়বাসীৰ প্ৰশ্ন। ডিব্ৰুগড়ৰ ফুলবাগানৰ কাছাৰীঘাটৰ এই অঞ্চলতে উপস্থিত হৈ এই প্ৰতিবেদন দাঙি ধৰিছোঁ। কিদৰে ইয়াত আচলতে নৈ কাষে কাষে আপোনালোকে দেখিব প্ৰকাণ্ড প্ৰকাণ্ড মূল্যৱান কাঠৰ কুণ্ডা অবৈধভাৱে সংৰক্ষণ কৰি ৰখা হৈছে, ইয়াত জমাই ৰখা হৈছে প্ৰকাণ্ড প্ৰকাণ্ড কাঠৰ কুণ্ডাসমূহ, বালিত পুতি ৰখা হৈছে, নৈ মাজেৰে সৰবৰাহ কৰা হৈছে পলস বালি। কিন্তু এই ক্ষেত্ৰত বন বিভাগে, একাংশ বন বিভাগক মেনেজ কৰাৰ যি অভিযোগ উত্থাপিত হৈছে কিমান সত্য, একাংশ বন বিভাগৰ মোটা অংক ধন তেওঁলোকে সংগ্ৰহ কৰে বুলি জানিব পৰা হৈছে এই চিণ্ডিকেট ৰাজৰ পৰা, তাৰ ক্ষেত্ৰত কিয় পদক্ষেপ বহন কৰা নাই, এই কিন্তু ৰহস্যজনক বিষয়। এন কে টিভি স্বৰজমিন তদন্তত ইতিমধ্যে ইয়াৰ পৰা সকলো পলায়ন কৰিছে। আপোনালোকে দেখিছে যি স্থানৰ পৰা তেওঁলোকে বালি কঢ়িয়াই আনিছিল সেই স্থানলৈ তেওঁলোকে পলায়ন কৰিছে। কেমেৰা আহি উপস্থিত হোৱাৰ লগে লগে, এন কে টিভি সাংবাদিক আমাৰ দল আহি উপস্থিত হোৱাৰ লগে লগে সকলো পলায়ন কৰিছে। আৰু এই ভয়াৱহ ছবিখন প্ৰতিটো বৰ্ষতে আপোনালোকে দেখি আহিছে, ডিব্ৰুগড়ৰ মহাভূ ব্ৰহ্মপুত্ৰৰ কাষত কি ভয়ংকৰ খহনীয়া সৃষ্টি হয়, তাৰ মাজতে কিন্তু একাংশই এই চিণ্ডিকেট ৰাজ চলাই আছে, গুণ্ডা ৰাজ চলাই আছে বন বিভাগক মেনেজ কৰি। কিয় বন বিভাগ নিমাত, কিয় জিলা প্ৰশাসন নিমাত, ই ৰহস্য হৈ ৰ'ব। ডিব্ৰুগড়ৰ যি আজি প্ৰায় কেইবছৰমানৰ পৰা যি গৰাখহনীয়াৰ কবলত পৰি ডিব্ৰুগড়বাসী যি ভয়ানক এক পৰিস্থিতিৰ সন্মুখীন হৈ আছে, সেই কথা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। এনে এই গৰাখহনীয়াৰ সময়ছোৱাত আৰু এই গৰাখহনীয়াৰ মূল কাৰণ যদি আমি ক'বলৈ যাওঁ, নদীৰ সোঁতৰ লগতে কিন্তু ইয়াত একাংশ ব্যক্তিয়ে ইয়াত অবৈধভাৱে খনন কাৰ্য চলাই থকাৰ কাৰণে আজি কিন্তু ডিব্ৰুগড় চাৰিসীমাৰ কাষত থকা এই ব্ৰহ্মপুত্ৰ নদী গৰাখহনীয়া হ'বলৈ পাইছে। আৰু এই গৰাখহনীয়াৰ হোৱাৰ প্ৰান্তত কিন্তু লগে লগে যিসমূহ খনন কাৰ্য অবৈধভাৱে ডিব্ৰুগড়ৰ যিসমূহ আমাৰ অঞ্চল আছে নদী কাষৰ অঞ্চলসমূহত অবৈধভাৱে পলস খনন, অবৈধভাৱে বালি খনন কৰি কিন্তু ডিব্ৰুগড়খনক কিন্তু আৰু ভয়ানক পৰিস্থিতিৰ সন্মুখীন লৈ গৈছে। এই ক্ষেত্ৰত আমি আগতেও বন বিভাগ আৰু আমাৰ এই বিভাগক আমি স্মাৰকপত্ৰ দিছিলোঁ, কিন্তু তৎসত্ত্বেও কিন্তু কোনো ধৰণৰ বিভাগৰ ফালৰ পৰা এই অবৈধভাৱে চলি থকা খনন কাৰ্য কিন্তু কোনো ধৰণৰ তেখেতলোকে ব্যৱস্থা গ্ৰহণ কৰা নাই।
চক এইটো আপোনাৰ যে তলৰ পৰ্যায়ৰ পৰা হৈছে সেইটো নহয়, এইটো কিন্তু আপোনাৰ ওপৰৰ পৰ্যায়ৰ পৰা এই ঘটনাবিলাক ঘটি আছে। এফালে মুখ্যমন্ত্ৰীয়ে কৈছে যে আপোনাৰ কোনো ধৰণৰ চিণ্ডিকেট ৰাজ নাই, কোনো ধৰণৰ দুৰ্নীতি নাই, কোনো ধৰণৰ এ নাই। এই ক্ষেত্ৰত আপুনি ডিব্ৰুগড় চহৰত আপুনি চাবলৈ যাব, এইফালে ব্ৰহ্মপুত্ৰ, এইফালে মোহন আপোনাৰ মোহনা ঘাটৰ পৰা আদি কৰি এনেকৈ যিটো ৰাস্তা আপোনাৰ চাবুৱা অঞ্চলত যিটো এনেকৈ নদীটো আহিছে, সেই নদী আহি আপোনাৰ ইয়াত আপুনি কাঠৰ কুণ্ডাৰ আপুনি চাব, কাঠৰ কুণ্ডাৰ লগত সৰু সৰু আপোনাৰ নাও লৈ কেনে তেওঁলোকে যি ধৰণৰ বালি তেওঁলোকে চিণ্ডিকেট এটা চলাই আছে, যে এই চিণ্ডিকেট কি নেদেখা নহয় নেকি? এফালে আপোনাৰ ওচৰত আছে প্ৰশাসন যন্ত্ৰটো, এফালে আছে বিয়াগোম বিভাগ এটা, যিটো বন বিভাগ। এই বন বিভাগৰ কাম কি? যে বন বিভাগৰ মন্ত্ৰী কিছুমান আপোনাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া যি কি কয়, তেওঁৰ মুদাফুটা যে এটা মন্ত্ৰী বিভাগ, সেই বিভাগটো আজি আপোনাৰ কি ধৰণৰ এটা ডাঙৰভাৱে তেওঁলোকে কাম কৰি আছে আমি দেখি আছোঁ। মানে যিটো ইৰোশ্যন যিটো আছে, প্ৰব্লেমটো ডিব্ৰুগড়ত বহুত আগৰ পৰা আছিলে, কিন্তু লাষ্ট মানে টু ইয়াৰ্ছৰ পৰা আমি চাই আছোঁ খুব মানে টাউনৰ ফালে খুব মানে খুন্দা মাৰিছে মানে ইৰোশ্যন যিটো প্ৰব্লেমটো। এই প্ৰথম এটা কাৰণ হ'ল যে ৰিভাৰ কোৰ্ছ যিটো আছে সেইটো চেঞ্জ হৈ গ'ল। আগত যিটো আছিলে আপাৰ ষ্ট্ৰীমৰ পৰা যিটো পানী আহি আছে খুন্দাটো ডাইৰেক্ট এতিয়া এইপিনে মাৰিছে, মানে আগত ৰৌমৰীয়া আছিলে। আৰু এইটো এটা মেজৰ কাৰণ। আৰু এটা কাৰণটো হ'ল যিটো আপোনাৰ মাটি খনন যিটো কৰি আছে আপোনাৰ পলক মাটি, এইটো কোনো পাৰ্মিশ্যন নাই, উইদাউট পাৰ্মিশ্যন যোনে তোনে যেতিয়া মৰ্জি হৈছে মানে জে চি বি ইউজ কৰি মানে খান্দি আছে আপোনাৰ মাটি খান্দি আছে। আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট এইটো জানিও মানে সিহঁতে একো কৰিব পৰা নাই, কিবা এটা ডাঙৰ চিণ্ডিকেট আছে সিহঁতৰ, সেইটো কাৰণে এটা মানে আমাৰ ডিব্ৰুগড়ত এটা থ্ৰেট আহি আছে। আৰু